নমস্কাৰ মাননীয় অধ্যক্ষ মহোদয় আৰু মহামান্য সদন। মাননীয় অধ্যক্ষ মহোদয়, চন 2014 ভাৰতীয় ৰাজনীতিৰ বাবে আছিল এক গুৰুত্বপূৰ্ণ বছৰ। পৰিৱৰ্তনৰ চুনামি অহা এই বছৰটোতে ভাৰতীয় ৰাজনৈতিক প্ৰেক্ষাপটত, ৰাষ্ট্ৰীয় ৰাজনৈতিক প্ৰেক্ষাপটত যুৱ প্ৰজন্মক সামাজিক মাধ্যমৰ জৰিয়তে ৰাষ্ট্ৰীয় ৰাজনৈতিক দলসমূহে আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছিল। সেই দৌৰত বৰ্তমানৰ শাসনাধিষ্ঠ ৰাজনৈতিক দলটোৱে যথেষ্ট সফলতা লাভ কৰিছিল। কিন্তু 5 বছৰ লৈহতে তেওঁলোকৰ মানসিকতা, দৃষ্টিভংগী আৰু শাসনলৈ অহাসকলৰ বেয়া কামৰ সমালোচনা এই মাধ্যমৰ জৰিয়তে আৰম্ভ কৰিছে। অৰ্থাৎ ইয়াক কোনো পৰ্যায়ে একপক্ষ কৰি ৰাখিব নোৱাৰে। কিন্তু মাননীয় অধ্যক্ষ মহোদয়, গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হিচাপে গৌৰৱ কৰা এইখন ভাৰতবৰ্ষত 2020 চনৰ ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম এক্সপ্ৰেছৰ তথ্য অনুসৰি 180খন দেশৰ ভিতৰত 142 নম্বৰ স্থান অধিকাৰ কৰিছে সাংবাদিকৰ স্বাধীনতাৰ ওপৰত কৰা সমীক্ষা। 2014 চনৰ পৰা 2018 চনলৈ এইখন ভাৰতবৰ্ষত মাননীয় অধ্যক্ষ মহোদয় 198জন সাংবাদিকৰ ওপৰত আক্ৰমণ কৰা হৈছে, যাৰ ভিতৰত 40জন সাংবাদিকক হত্যা কৰা হয়। তেনে প্ৰেক্ষাপটত মাননীয় অধ্যক্ষ মহোদয়, সাংবাদিকসকলে অনুভৱ কৰা সংশয়ৰ ভাৱ, মাননীয় অধ্যক্ষ মহোদয় তেওঁলোকৰ মনত সৃষ্টি হোৱা যি ভয়ানক ভাবুকিপূৰ্ণ পৰিৱেশৰ সূচনা হ'ল, তেনে প্ৰেক্ষাপটত তেওঁলোকৰ যি বিফলতা, সেই বিফলতাই মাননীয় অধ্যক্ষ মহোদয় তেওঁলোকৰ জনপ্ৰিয়তা, বৈদ্যুতিক মাধ্যমৰ সভা মাধ্যমৰ জনপ্ৰিয়তা হ্ৰাস কৰিলে। আৰু তেনে প্ৰেক্ষাপটতে মাননীয় অধ্যক্ষ মহোদয় আজি সন্মানীয় সদনত উত্থাপন কৰিব বিচাৰিছোঁ এনে এখন বিধেয়ক, যিখন বিধেয়কে স্পষ্ট কৰি দিছে মাননীয় অধ্যক্ষ মহোদয়, সদনৰ মতে সামাজিক মাধ্যম বৰ্তমান সময়ত বৈদ্যুতিক আৰু সভা মাধ্যমৰ বাবে এক প্ৰত্যাহ্বান। ইন দ্য অপিনিয়ন অফ দ্য হাউচ, ছ'চিয়েল মিডিয়া ইজ পজিং গ্ৰেট চেলেঞ্জ টু দ্য এক্সিষ্টিং প্ৰিণ্ট এণ্ড ইলেক্ট্ৰনিক মিডিয়া। মাননীয় অধ্যক্ষ মহোদয়, এই বিধেয়কখন আলোচনাৰ জৰিয়তে আইনলৈ ৰূপান্তৰিত কৰিবৰ বাবে অধ্যক্ষ মহোদয়ৰ অনুমতি বিচাৰিম। মাননীয় অধ্যক্ষ মহোদয়, সলনি হৈছে সময়, সলনি হৈছে মানুহৰ মত আৰু মাধ্যম। সকলোৰে হাতে হাতে কেমেৰা থকা স্মাৰ্টফোন। মাননীয় অধ্যক্ষ মহোদয়, এটা ঘটনা প্ৰত্যক্ষ কৰাৰ পাছতে যেতিয়া সামাজিক মাধ্যমৰ জৰিয়তে আজিৰ সমগ্ৰ বিশ্বজুৰি প্ৰচাৰ কৰি দিয়ে এই সামাজিক মাধ্যমৰ জৰিয়তে, মূলপতিৰ সাংবাদিকসকলৰ বাবে ই হৈ পৰিছে খবৰৰ উৎস, তেনেদৰে প্ৰতিজন সাধাৰণ নাগৰিকে হৈ পৰিছে একো একোজন সাংবাদিক। মাননীয় অধ্যক্ষ মহোদয়, বাতৰি কাকত বা টেলিভিশ্যনতকৈ আগতে খবৰ পোৱা যায় সামাজিক মাধ্যমত। নিউজ ইউজ এক্ৰছ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম 2018 তথ্য অনুসৰি ইণ্টাৰনেট ব্যৱহাৰকাৰী 2.4 মিলিয়ন মানুহৰ বাবে খবৰ উৎস হৈ পৰিছে সামাজিক মাধ্যমত। তাৰোপৰি মাননীয় অধ্যক্ষ মহোদয়, যিসমূহ গুৰুত্বপূৰ্ণ খবৰ অৰ্থাৎ সংবাদ শিৰোনামৰ 64.5% আগতীয়াকৈ প্ৰকাশ পাইছে সামাজিক মাধ্যমত। তেনে প্ৰেক্ষাপটত সামাজিক মাধ্যমৰ প্ৰতি যি আকৰ্ষণ, সেই আকৰ্ষণে মাননীয় অধ্যক্ষ মহোদয় বৈদ্যুতিক আৰু সভা মাধ্যমৰ প্ৰতি যি এক প্ৰত্যাহ্বানৰ ঘোষণা কৰিছে, সেই কথাই আজি সন্মানীয় সদনত উত্থাপন কৰিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, চৰকাৰৰ বৰমূৰীয়াসকল অৰ্থাৎ প্ৰধানমন্ত্ৰী, মুখ্যমন্ত্ৰীকে ধৰি ৰাজ্য চৰকাৰ বা কেন্দ্ৰ চৰকাৰৰ বৰমূৰীয়াসকলে যি সময়ত সামাজিক মাধ্যমৰ জৰিয়তে বিভিন্ন খবৰ বা তেওঁলোকৰ দিনটোৰ কাৰ্যসূচীৰ বৰ্ণনা কৰিবলৈ জনসাধাৰণৰ মাজলৈ এৰি দিছিলে, তেনে প্ৰেক্ষাপটত মাননীয় অধ্যক্ষ মহোদয়, সামাজিক মাধ্যমৰ জৰিয়তে জনসাধাৰণ আৰু চৰকাৰৰ মাজৰ যি সম্পৰ্ক, সেই সম্পৰ্কই মাননীয় অধ্যক্ষ মহোদয় সামাজিক মাধ্যমৰ প্ৰতি যি আকৰ্ষণ বঢ়াইছে, তেনে প্ৰেক্ষাপটতে মাননীয় অধ্যক্ষ মহোদয় উত্থাপন কৰিছোঁ এনে এখন বিধেয়কত, য'ত মাননীয় অধ্যক্ষ মহোদয় বৈদ্যুতিন আৰু চকা মাধ্যমৰ প্ৰতি ভয়াৱহ প্ৰত্যাহ্বানৰ ঘোষণা হৈছে। মাননীয় অধ্যক্ষ মহোদয়, সাধাৰণভাৱে যদি বিশ্লেষণ কৰোঁ তেনেহ'লে দেখিবলৈ পাম, মাননীয় অধ্যক্ষ মহোদয় তেনেহ'লে দেখিবলৈ পাওঁ, যেতিয়া বৈদ্যুতিন বা চকা মাধ্যমত কোনো এটা বিজ্ঞাপন দেখে, তেতিয়া জনসাধাৰণে মাননীয় অধ্যক্ষ মহোদয় সামাজিক মাধ্যমৰ জৰিয়তে সেই সামগ্ৰীটো ক্ৰয় কৰাৰ আগতে পুংখানুপুংখভাৱে অনুসন্ধান কৰি ভাল পায়, তেনে প্ৰেক্ষাপটত বা চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ লৈছে, তেনে প্ৰেক্ষাপটত সামাজিক মাধ্যমৰ যি জনপ্ৰিয়তা বাঢ়িছে, সেই জনপ্ৰিয়তাই মাননীয় অধ্যক্ষ মহোদয় বৈদ্যুতিন আৰু চকা মাধ্যমৰ প্ৰতি অনা প্ৰত্যাহ্বানৰ কথাই আজি সন্মানীয় সদনত উত্থাপন কৰা হৈছে। মাননীয় অধ্যক্ষ মহোদয়, অসমৰ প্ৰেক্ষাপটত যদি বিশ্লেষণ কৰি চায় তেনেহ'লে দেখিম, যি সময়ত সমগ্ৰ বিশ্বৰ সংবাদ মাধ্যমে মাননীয় অধ্যক্ষ মহোদয় কৰোণা জটিল পৰিস্থিতিৰ সময়ত কৰোণা পৰিৱেশৰ বিষয়ে বিভিন্ন ধৰণৰ বাতৰি পৰিৱেশন কৰি আছে, তেনে প্ৰেক্ষাপটত মাননীয় অধ্যক্ষ মহোদয় অসমৰ সংবাদ মাধ্যমে মাননীয় অধ্যক্ষ মহোদয়
যোগদান করে তুলব ধর্মের যোগ করে তুলব বিচারিছে সেই সময় আলোচনায় বা সেই সময় কথার বা সেই সময় সংবাদ মাধ্যমের জড়িয়ে প্রকাশ বা খবর হয়ে মানুষ এই অভিজ্ঞ মধ্যে কি আলোচনা করবে প্রকৃত সমাজ প্রকৃত অসমের সমস্যা যদি সন্মানে কর্তৃপক্ষ সদস্যসকলে ভাবি পেলায় আজি সন্মানে কর্তৃপক্ষ আপনার বহিছে এনে মানুষ অভিজ্ঞতা মানে ভাবি তুলে বাধ্য হোক সচাকই প্রেসার কুকারত শিল শিকিচায় খুব বিচার মাননীয় অধ্যক্ষ মহোদয় এই প্রসঙ্গে সন্মানে কর্তৃপক্ষ সদস্যসল স্পষ্ট করে দিব বিচার যে ইয়ার কোনো সাধু কথার পঙ্ক্তি নয় ইয়ার কোনো পরিরেখর ছবি নয় মাননীয় অধ্যক্ষ মহোদয় জীবন যুগত সাহসের গর্ব পিঁধি হাতত কলম তুলি লওয়া আইন পদুলি মুখত বুলেটর আঘাতত তেজেরে তুমুলি লওয়া সাংবাদিকর কাহিনী মাননীয় অধ্যক্ষ গাঁওয়ার মানে গাঁওয়ার মাতেরে মাননীয় অধ্যক্ষ মহোদয় লেন্সর মাজেরে পৃথিবী চাবলে যা সাংবাদিকর কাহিনী গতি মাননীয় অধ্যক্ষ মহোদয় আজির সন্মানের পদলে উত্থাপন করা বিবেচনার ক্ষেত্রে আমার যুক্তিকে আমার যুক্তিকে কবল বলে প্রতিমান করবলে বিচারো এনে নহয় যে আমি শুদ্ধ এনে নহয় যে শুদ্ধ যদি সময় উপযোগী বিধেয়ক এখন আজি আনবলে রূপান্তরিত নহয় তেনে কেতিয়াও নহয় গতি সরকারি বিরোধী সকলের যুক্তির অন্তত সন্মানীয় অধ্যক্ষ মহোদয় বিধেয়ক আইনলে রূপান্তর করার ক্ষেত্রে একটা স্পষ্ট আর দৃঢ় সিদ্ধান্ত গ্রহণ করবেন বলে আশা রেখে শেষে কালি যে পানি পালে সাগর হবে লাগে গভীরতা যুক্তি মানে তর্ক অমাবিক হবে লাগে বাস্তবিকতা ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় ধন্যবাদ মহোদয়।